হেল্ল' গুড আফটাৰনুন, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰ ভালে চাগে। মোৰ ভালে আছোঁ। আৰু আজি এয়া মই ছিঙিব লৈছোঁ লাউ আগ। বলক আপোনালোককো দেখাম মই লাউ আগ আজি ৰেচিপি দিম। বলক তেন্তে লাওখিনি এতিয়া মই লাওখিনি গুচাই লওঁ। এইখিনি মোৰ কাটি মেলি ধুই মেলি চব হৈ গ'ল। এতিয়া এইখিনি মই ৰেডি কৰি থৈছোঁ। এতিয়া বনাওঁ। তেলখিনি গৰম হৈ গ'ল। এতিয়া ইয়াতে মই পাঁচফোৰণ দিলোঁ। তাৰপিছত এয়া তেজপাত, লগতে হালধি, জিৰা গুড়ি অলপ দি দিছোঁ আৰু লগতে ধনিয়া গুড়ি অলপ দি দিছোঁ। এতিয়া ইয়াতে কাটি থোৱা আলু আৰু লাও আগখিনি দি দিছোঁ। আৰু ইয়াৰ লগতে আদা নহৰু পিচি থোৱাখিনি দি দিছোঁ আৰু শুকান জলকীয়া দি দিছোঁ। শুকান জলকীয়াখিনি আৰু ইয়াতে নিমখ দি দিছোঁ। খাই পেলাই অলপ উতলিবলৈ দিম, সিজি ল'বলৈ দিম এইখিনি। আৰু এফালে মই বনাম আজি শুকান মাছৰ চাটনি। কেৰাহীখন গৰম হৈ গ'ল, ইয়াতে অলপ ভাজি লওঁ। এতিয়া ইয়াতে শুকান জলকীয়া কেইটামান দি দিছোঁ, পিচিবলৈ সুবিধা হ'ব। দুফুটামান দি দিছোঁ ইয়াতে, যাতে ইয়াত অলপ সিজক, নহৰু কেঁচা যোনটো গোন্ধটো সেইটো অলপ তেতিয়া গুচি গ'লে খাবলৈ আৰু ভাল হ'ব চাটনিটো। জলকীয়া অলপ বেছিকৈ দিলে খাই বেছি ভাল লাগে, কিন্তু মই বহুত বেছি জ্বলা খাব নোৱাৰোঁ কাৰণে তিনিটাহে শুকান জলকীয়া দিছোঁ। সোনকালে হ'ব তেতিয়া। এইখিনি ভাজা হৈ গ'ল। এতিয়া অলপ ঠাণ্ডা হ'ব দি পেলাই মই এইখিনি আদা অলপ দি পেলাই পিচিম। এইখিনি কেৰাহী পৰা নমাই ল'লোঁ, অলপ এতিয়া ঠাণ্ডা হ'ব দিওঁ। তাৰপিছত সেয়া জলকীয়া দুটা আৰু আদা দি, নহৰু ইয়াতে দিয়া আছে, এইখিনি নহৰু আৰু শুকান জলকীয়াও দিয়া আছে, এইটো পিচিম এতিয়া। এয়া মোৰ শুকান মাছৰ চাটনি পিচা হৈ গ'ল। এতিয়া ইয়াতে অলপ কেঁচা জলকীয়া, এতিয়া হৈ গ'ল মোৰ ইয়াতে চাটনি ৰেডি। ইয়াতে কাটি থোৱা আদা দি আৰু এইখিনি মোৰ লাও আগ পুৰা সিজিলে, আলু বিলাহী সকলোখিনি সিজিলে,
এতিয়া ইয়াতে মই সৰিয়হ আৰু পুষ্টখিনি যে পিছি থৈছিলোঁ এখিনি এটা ইয়াত দি দিম। এটা গেছটো অফ কৰিলোঁ। অফ কৰাৰ পিছত ইয়াতে অকণমান কেঁচা মিঠাতেল দি দিছোঁ। চাওক খুব ধুনীয়া হৈছে, গোন্ধটো বহুত ধুনীয়া ওলাইছে। এয়া মোৰ ৰেডি হৈ গ'ল লাও আগৰ পোষ্ট আৰু সৰিয়হ দিয়া ৰেচিপি। আপোনালোকেও এনেকুৱা ধৰণৰকৈ বনাই খাই চাব, কেনেকুৱা পালে মোক ক'ব। ঠিক আছে প্ৰিয় বন্ধু, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'লৈ যদি নতুনকৈ আহিছে প্লিজ ছাবস্ক্রাইব কৰিবলৈ নেপাহৰিব। থেংক ইউ, বাই বাই।